Hello viewers. এয়া সৰিয়হৰ ফুল, এয়া ধনিয়া পাত, অকণমান নহৰু কাটি লৈছোঁ, অকণমান আদা কাটি লৈছোঁ, কেঁচা জলকীয়া এটা কাটি লৈছোঁ আৰু সৰু পিঁয়াজ এটা কাটি লৈছোঁ। এইখিনি এতিয়া মই প্ৰথমতে সৰিয়হৰ ফুলখিনি ইয়াতে দি দিছোঁ। এয়া বেচন 3 চামুচমান হ'ব মই এয়া চাউলৰ গুড়ি ৰাইচ পাউডাৰ দি দিছোঁ। এয়া নিমখ আধা চামুচ দি দিছোঁ। নিমখটো প্ৰয়োজন মতো দি ল'ব। এয়া অকণমান হালধি গুড়ি, অকণমান ধনিয়া গুড়ি আৰু অকণমান জিৰা গুড়ি আৰু অকণমান কেইটামান কলা জিৰা। মই পানী দিছোঁ অলপ। মই দিয়া নাই, এইখিনি মোৰ মিলোৱা হৈ গৈছে। এতিয়া মই কেৰাহী গৰম হৈ আহিছে, ইয়াতে মই দি দিছোঁ তেল। এয়া তেল গৰম হৈ আহিছে, মই দি দিছোঁ এয়া মই এবাৰ ইয়াত ওলটাই দিছোঁ। এয়া মই আৰু এবাৰ ওলটাই দিছোঁ। এয়া চাওক পকৰাখিনি ধুনীয়া হৈ গৈছে। এইখিনি মই এতিয়া এয়া চাওক এইখিনিও হৈ গৈছে। এতিয়া মই এইখিনি নমাই ল'ম। এয়া চাওক পকৰা মুচমুচীয়া হৈ গৈছে, কেনেকুৱা চাউণ্ড হৈছে। আৰু ইয়াৰ ওপৰত অকণমান এয়া মই ক'লা নিমখ অকণমান ছটিয়াই দিছোঁ। এয়া সৰিয়হ ফুলৰ পকৰা আৰু তাৰ লগত চাটনি।